নমস্কাৰ আমাৰ যি চাৰি হাজাৰ পাঁচশ এল পি ইউ পি শিক্ষক পদ আছে ইয়াৰ কাট অফ লগতে মেৰিট লিষ্টসমূহ কেতিয়া আহিব ইয়াৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কেতিয়া হ'ব আপোনালোকৰ ডিচেম্বৰ মাহৰ শেষৰ ফালে ইয়াৰ যি ডকুমেণ্ট ভেৰিফিকেশ্যন লগতে মেৰিট লিষ্ট আপোনালোকৰ পাব্লিছ হ'ব আৰু ইয়াৰ কাট অফ কিমানযোৰ সম্ভাৱনা আছে কাট অফৰ ওপৰত লগতে আৰু আমাৰ এপইণ্টমেণ্ট কেতিয়া দিব এইখিনি প'ষ্টৰ আমাৰ যি চাৰি হেজাৰ পাঁচশ প'ষ্ট আছে সেইখিনি এপইণ্টমেণ্ট কেতিয়া দিব আৰু নেক্সট ভেকেঞ্চি আপোনালোকৰ কেতিয়া আহিব আমাৰ এল পি ইউ পি শিক্ষক পদৰ যি নেক্সট ভেকেঞ্চি আপোনালোকৰ কেতিয়া আহিব তাৰ ওপৰতে ভিডিঅ'টো লৈ আহিছে গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আমাৰ যোৱাকালি যিহেতু আপোনালোকৰ ন তাৰিখে আমাৰ ন তাৰিখে নৱেম্বৰৰ ন তাৰিখে আপোনালোকৰ পাঁচ হেজাৰ পাঁচ হেজাৰ পাঁচশ পঞ্চাছটা শিক্ষক পদৰ তাৰে চাৰি হেজাৰ দুশ চল্লিছটা পদৰ নিযুক্তি দিয়া হ'ল বাকী তেৰশ দহটা পষ্ট আপোনালোকৰ ভেকেণ্ট হিচাপে ৰাখি ৰৈ গ'ল এইখিনি কিয় ভেকেণ্ট ৰৈ গৈছে সেইটো গম পোৱা হোৱা নাই ইতিমধ্যে আমাৰ পাঁচ হেজাৰ পাঁচশ পঞ্চাছটা পষ্টৰ আপোনালোকৰ এপইণ্টমেণ্ট লেটাৰ বিতৰণ কৰা হৈ গৈছে আমাৰ যি যি চাৰি হেজাৰ পাঁচশ আছে আপোনালোকৰ এল পি ইউ পি শিক্ষক পদ ইয়াৰ যি ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰক্ৰিয়া সেইখিনি আপোনালোকৰ ডিচেম্বৰৰ শেষত ইয়াৰ যি ডকুমেণ্ট ভেৰিফিকেশ্যন সেইখিনি আৰম্ভ হ'ব আৰু এইখিনি পষ্টৰ আপোনালোকৰ ফেব্ৰুৱাৰী মাহত ইয়াৰ যি ফেব্ৰুৱাৰী আপোনালোকৰ ফেব্ৰুৱাৰী এপ্ৰিল তেনেকুৱাত আপোনালোকৰ যিখিনি এপইণ্টমেণ্ট হৈ যাব আপোনালোকৰ মেৰিট লিষ্টসমূহ আহিব আপোনালোকৰ ডিচেম্বৰৰ শেষৰ ফালে আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব ডকুমেণ্ট ভেৰিফিকেশ্যন ডিচেম্বৰ মাহতে হয়তো ইয়াৰ যি মেৰিট লিষ্ট সেইখিনি পাব্লিছ হৈ যাব এইবাৰ যিহেতু মেৰিট লিষ্ট হিচাপে আপোনালোকৰ পাব্লিছ হোৱা নাই আপোনালোকে ৰিজাল্টটো চাব পাৰিছে আপোনালোক নেক্সট লেভেলৰ বাবে কোৱালিফাইড হৈছেনে নাই আপোনালোকৰ যি দ্বিতীয় পৰ্যায়ত মেৰিট লিষ্ট বা তৃতীয় পৰ্যায়ত তেনেকুৱা আপোনালোকৰ এইবাৰো তেনেকৈয়ে আহিব মেৰিট লিষ্ট নাহে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব আপোনালোকৰ যি ৰোল নাম্বাৰ তেনেকুৱা আপোনালোকে লগ ইন কৰি আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব ৰিজাল্ট চোৱাৰ পিছত আপোনালোকে দ্বিতীয় পৰ্যায়ৰ বাবে চিলেকশ্যন হৈছেনে নাই বা এপইণ্টমেণ্টৰ কাৰণে চিলেকশ্যন হৈছেনে নাই সেইটো আপোনালোকে চাব পাৰিব কাট অফ আপোনালোকৰ ডিষ্ট্ৰিক্ট ৱাইজ কাট অফ বেলেগ বেলেগ হ'ব প্ৰত্যেকখন ডিষ্ট্ৰিকৰে কাট অফটো হয়তো আপোনালোকে জানে প্ৰত্যেক ডিষ্ট্ৰিক্টৰে কাট অফ বেলেগ যায় আৰু এইবাৰ কাট অফটো আপোনালোকৰ কমিব কমাৰ কাৰণটোৱে হৈছে আপোনালোকৰ যিসকলে এতিয়া নামৰ জি টি পি জি পালে কিছুমান আমাৰ যি চাৰি হাজাৰ পাঁচশ প'ষ্টত যিসকলে এপ্লাই কৰিছে তেওঁলোকে হয়তো আমাৰ জি টি পি চিত পাইছে কিছুসংখ্যকে কিছুসংখ্যকে আপোনালোকৰ যি পাঁচ হেজাৰ পাঁচশ এল পি বি আছিলে সেইখিনিত হয়তো পাইছে আৰু কিছুমানে আমাৰ জি এছ এল আৰ চি তাতো হয়তো পাইছে আৰু সেইফালৰ পৰা ইয়াৰ যি আপোনালোকৰ চাৰি হেজাৰ পাঁচশ আছে এইখিনিৰ কাট অফটো আপোনালোকৰ কমা দেখিবলৈ পাব আমাৰ যি পাঁচ হেজাৰ পাঁচশ প'ষ্ট আছিলে তাতকৈ বহুখিনি কমিব সেই চাৰি হেজাৰ প'ষ্টত আপোনালোকৰ যিহেতু এইখিনি একেলগে নিদিয়াৰ কাৰণ আছে আমাৰ যদি পাঁচ হাজাৰ পাঁচশৰ লগত যদি চাৰি হাজাৰ পাঁচশ প্লাছ আপোনালোকৰ যোগ কৰি দিয়া হ'লে আপোনালোকে একেলগে যদি নিযুক্তি দিয়া হ'লে আপোনালোকৰ কি হ'লে অভাৰলিপিং হ'লে অভাৰলিপিং নহ'বৰ কাৰণে আমাৰ চাৰি হাজাৰ যি পাঁচশ সেইখিনি পিছুৱাই দিয়া হৈছে নিৰ্বাচনৰ আগে আগে আপোনালোকৰ এইখিনি পষ্টৰ আমাৰ যি চাৰি হাজাৰ পাঁচশ প'ষ্ট আছে সেইখিনিৰ নিযুক্তি এপইণ্টমেণ্ট লেটাৰ আপোনালোকে পাই যাব আপোনালোকে হয়তো ফেব্ৰুৱাৰী মাৰ্চমানত এইখিনি যি চাৰি হেজাৰ পাঁচশ ইয়াৰ ফাইনেল আপোনালোকৰ ৰিজাল্ট আহি যাব যদিহে আপোনালোক ডিষ্ট্ৰিক্ট ৱাইজ কাট অফটো লাগে কোনখন ডিষ্ট্ৰিকত কিমান কাট অফ যোৱাৰ সম্ভাৱনা আছে তেনেহ'লে আপোনাক কমেণ্ট কৰি জনাব নেক্সট ভিডিঅ'ত আপোনালোকৰ কাট অফৰ ওপৰত ভিডিঅ' লৈ আহিম গতিকে আপোনালোকে ডিষ্ট্ৰিক্ট ৱাইজ যদি কাট অফ লাগে কমেণ্ট কৰি জনাব আজিলৈ ভিডিঅ'টো ইমানখিনি আছিলে ধন্যবাদ